হেল্ল' বন্ধুসকল, মই এতিয়া যাবলৈ ওলাইছোঁ কামলৈ। মই কি কাম কৰোঁ কি নকৰোঁ আপোনালোকক বাৰু কিছুমানে জানে কিছুমানে নাজানে, নাজানাবোৰ মই আজি জনাই আছোঁ বা কৈ আছোঁ বা দেখাই আছোঁ আপোনালোকক। আৰু যদিহে মোৰ চেনেলটো চাই আছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি দিব, লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব। আৰু যদিহে ফেচবুক পেজত চাই আছে ফেচবুক পেজটো ফ'ল' কৰি দিব। তেতিয়াহ'লে বোলক এতিয়া মোৰ 1:30 বাজিলে, 2 বজাৰ মোৰ কামৰ টাইম। সেই গতিকে এতিয়া যাবলৈ ওলালোঁ। আপোনালোকে চাই থাকক, স্কিপ নকৰাকৈ কোন ঠাই এডোখৰত মই কাম কৰোঁ সেইবিলাক আপোনালোকক চব দেখাইছোঁ কোন জেগাত। বলক তেতিয়াহ'লে হয় বন্ধুসকল, মই এইটো বিল্ডিঙতে কাম কৰোঁ। এই বিল্ডিংটোত ভিতৰডোখৰ আপোনালোকক দেখাইছোঁ, ট্ৰেষ্টুৰেণ্ট ৰেচিপি 4 নম্বৰ ফ্ল'ৰৰ হয়, তাতে মই কাম কৰোঁ। আপোনালোকৰ ভিতৰখনৰ মই দেখাইছোঁ বাৰু। হয় বন্ধুসকল, মই এতিয়া আছোঁ বিল্ডিঙৰ পূৰা ওপৰত, 10 তলাৰ ওপৰত আছোঁ। আপোনালোকক অকণমান মানে ভিউটো দেখাবৰ কাৰণে মই ওপৰত আহিলোঁ। তাৰপাছত কি বোলে অকণমান ওপৰৰ ভিউটো মানে দিনৰ ভাগৰ ভিউটো অকণমান আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। সেই গতিকে মই ওপৰত আহিলোঁ। আৰু যদিহে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইবটো সোনকালে কৰি দিয়ক। তেনেকৈ নতুন নতুন ভিডিঅ' বনাবৰ কাৰণে বা চেষ্টা কৰিবৰ কাৰণে বা উপহাৰ দিবৰ কাৰণে মোক আগুৱাই লৈ যাবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আৰু মই এতিয়া আপোনালোকক চাৰি চাইডে গুৱাহাটীৰ পৰিৱেশটো মই কেনেকৈ কি মানে ভাল লাগে, ধুনীয়া ঠাই, সেইবোৰ মানে দেখাই আছোঁ ওপৰৰ পৰা। আৰু তেনেহ'লে চাওক, আপোনালোকক মই জুম কৰি দেখাই আছোঁ গুৱাহাটীৰ অকণমান 10 তলাৰ ওপৰৰ পৰা ভিউটো। নাকি বন্ধুসকল, এইটো হ'ল আপোনাৰ GMC গুৱাহাটী মেডিকেল কলেজ, নতুনকৈ খোলা সেইটো। আৰু এইপিনে আছে মেডিকেলটো, এইটো চাইডৰ এইডোখৰত, এইটো চাওক, এইটো চাওক গোটেই পাহাৰ এইবোৰ। তাৰপাছত এইবিলাক ভিউগুলান চাওক আপোনালোকে, কি ধুনীয়া সুন্দৰ, ভাল লাগে। আৰু আৰু এইডোখৰ আছে মেইন হাইৱেটো, মেইন মানে ৰাস্তাটো, হাইৱে মানে মেইন ৰাস্তাটো আৰু এইটো। আপোনাৰ এইপিনে যায় পল্টন বজাৰ এইপিনে, আৰু এইপিনে এইপিনে গ'লে আপোনাৰ খানাপাৰা, এইটো ৰাস্তা ভাল, ধুনীয়া ঠাই। আপোনালোকক অকণমান জুম কৰি দেখাইছোঁ, বাছবোৰ যাই আছে, গাড়ীবোৰ যাই আছে, চাওক ভাল লাগে। আৰু ইয়াতে লগতে এটা পুখুৰী আছে, ডাঙৰ মাছ আছে চাগে, এইটো গম নাপাওঁ বাৰু, ভাল লাগে এইবোৰ ঠাই। আৰু আপোনাৰ এইটো পাহাৰ দেখিছে নহয়, ডাঙৰ বিল্ডিং, এইটো পাহাৰ, এইটো পাহাৰ আপোনাৰ চিৰিয়াখানা পাহাৰটো হয়, চাওক এইটো চিৰিয়াখানা পাহাৰটো হয়। এইপিনে আপোনাৰ গণেশগুৰি, এইপিনে গণেশগুৰি খানাপাৰা, এইটো ছাইডত এইপিনে পাহাৰ আৰু আপোনাৰ হোষ্টেল। এই বিল্ডিংটো দেখিছে নহয়, এইটো আপোনাৰ GMC মেডিকেলৰ হোষ্টেল হয় নেকি, তেনেকৈ লাগিছে মোৰ সন্দেহ। আৰু এইপিনে বহুত ডাঙৰ টাৱাৰ লাইন আছে, আমি তেতিয়া গৈছিলোঁ, ওচৰলৈ যাব নোৱাৰিলোঁ, বহুত পাহাৰ ওপৰত আছে, সেই গতিকে আমি যাব নোৱাৰিলোঁ। আৰু আপোনালোকক মই সন্ধিয়াৰ ভিউটো বাৰু দেখাই আছোঁ, সন্ধিয়াত কেনেকৈ হয় মানে কেনেকুৱা ভাল লাগে গুৱাহাটী চিটি, টাউন, চহৰ, সেইবোৰ আপোনালোকৰ মহানগৰী, গুৱাহাটী মহানগৰীৰ সন্ধিয়াৰ ভিউটো আপোনালোকক দেখাম বাৰু। এতিয়া টাইম হোৱা নাই, গতিকে আপোনালোকক মই এতিয়া ডিউটিলৈ যাওঁ। আৰু মই কি কাম কৰোঁ সেইটো আপোনালোকক অকণমান দেখাবলৈ চেষ্টা কৰিম, তেন্তে বলক। কালি বন্ধুসকল, মই কাম কৰা জেগা, মই কাম কৰা ঠাইত, কিচেনত মই আহি পালোঁ। এতিয়া আপোনালোকে চাব পাৰে, এইটো মই ডিপাৰ্টমেণ্ট, মই ইয়াতে কাম কৰোঁ, এইটো আমাৰ বছ হয়, এইটো আমাৰ বছ মেন। আপোনালোকক দেখাম বুলি ভাবিছিলোঁ, সেইকাৰণে দেখাই দিলোঁ। আৰু এইডোখৰতে মই কাম কৰোঁ, এতিয়া মোৰ কামৰ ষ্টাৰ্ট, ইয়াতো পিঠি পিন্ধি লওঁ। আপোনালোকক অকণমান ধুনীয়া কৰি চাৰি চাৰি দেখাবলৈ চেষ্টা কৰি আছোঁ। এইটো আপোনাৰ চাইনিজ ডিপাৰ্টমেণ্ট হয়, চাইনিজ ডিপাৰ্টমেণ্টটো, এইটো আপোনাৰ চাইনিজ ডিপাৰ্টমেণ্ট, এটা দুটা চোলা আছে। আৰু এইটো আমাৰ চেফ ছাৰ হয়, মেইন বছ কিচেনৰ, তেখেতৰ ঘৰ হ'ল কলকাতাত। এইটো ইণ্ডিয়ান ডিপাৰ্টমেণ্ট, চাফা কৰা নাই, বহুত মানে ভিৰ লাগিলে, কাষ্টমাৰ লাগে, সেইকাৰণে চাফাটো অকণমান লেতেৰা হৈছে, আৰু চাফা কৰিব পিছলৈ। আৰু এইটো আপোনাৰ টুণ্টুৰ ডিপাৰ্টমেণ্ট হয়, এইপিনে মালা কাবাব এইবোৰ লগাই থৈ দিছে, এইটো চাওক বন্ধুসকল। এতিয়া সন্ধিয়াৰ ভিউটো আপোনালোকক দেখাবলৈ অকণমান চেষ্টা কৰিম, চাই থাকক। আৰু যদিহে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি থৈ দিব। এইটো চাওক আপোনালোকে কি ধুনীয়া সৌন্দৰ্য, এইটো চাওক আপোনাৰ সন্ধিয়াৰ ভিউটো ইমান ধুনীয়া সৌন্দৰ্য, এইবিলাক চাওক। এইটো আপোনাৰ GMC মেডিকেল, এয়া চাওক। তাৰপিছত এইপিনে আপোনাৰ মেইন হাইৱেটো, এইপিনে আপোনাৰ জিএছ ৰুটটো চাওক, গাড়ীবোৰ অহা যাওঁ কৰিছে, এইটো GS ৰোড, ভাল লাগে। আৰু এনেকুৱা ধুনীয়াকৈ লাইটিং চাওকচোন, এতিয়া দিনলৈ ভালকৈ দেখাবলৈ এতিয়া নহয়, এইটো দেখিছে নাই ভাৰতৰ তিৰংগা, এইটো গান্ধী মণ্ডপ। এতিয়া সন্ধিয়া হ'ল ন, সেইকাৰণে ভালকৈ চিনি পোৱা নাই, ভাল লাগে।
তাতে মানে বহুত পাহাড় উপর আছে আরে এপিনে সব এটু আর হন্ডিয়ার ভিউটো